নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। অসম আৰক্ষীক সকিয়নি হিমন্ত বিশ্ব শৰ্মাৰ গোৰ্খাসকলক ভুলতো হাৰাশাস্তি নকৰিব। অসম আৰক্ষীলৈ কঠোৰ সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গোৰ্খাসকলক কোনো কাৰণতে হাৰাশাস্তি কৰিব নোৱাৰিব। বিদেশীৰ নামত গোৰ্খাসকলক নিৰ্যাতন চলাব নোৱাৰিব। বিজেপি চৰকাৰৰ দিনত এনে কাম সহ্য কৰা নহ'ব বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰা দেখা গৈছে। গোৰ্খাসকল 100-200 বছৰ আগতেই অসমলৈ অহা। ট্ৰাইবেল আৰু ব্লকত গোৰ্খাসকলক মাটি কিনাৰো অধিকাৰ দিয়া হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ঘোষণা। অসম আৰক্ষীলৈ কঠোৰ সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰৰ খবৰটি হৈছে দুৰ্নীতি থাকিবলৈ চৰকাৰে মুছলমানক হত্যা কৰে। বটদ্ৰৱা কাণ্ডক লৈ বিস্ফোৰক মন্তব্য বিধায়ক আমিনুল ইছলামৰ। চৰকাৰৰ দুৰ্নীতি কেলেংকাৰী ঢাকিবলৈ হত্যা কৰা হৈছে মুছলমানক টাৰ্গেট কৰিহে জেহাদীৰ প্ৰচাৰ চলাইছে চৰকাৰে। অসমত জেহাদীৰ কোনো অস্তিত্ব নাই। অসম চৰকাৰে ছফ্ট টাৰ্গেট কৰি আছে মুছলমানসকলক। কিয় বাৰে বাৰে বলিৰ পথা সজোৱা হৈছে মুছলমানসকলক। আছিকুল কোনো দুৰ্ধৰ্ষ অপৰাধী নাছিল বুলি মন্তব্য কৰিছে AIUDFৰ বিধায়ক আমিনুল ইছলামে। কেলেংকাৰীত থকাৰ বাবে হত্যাৰ বলি হ'ল আছিকুল, এইবুলি আমিনুল ইছলামে মন্তব্য কৰা দেখা গৈছে। বটদ্ৰৱা কাণ্ডক লৈ বিস্ফোৰক মন্তব্য বিধায়ক আমিনুল ইছলামৰ। চৰকাৰৰ দুৰ্নীতি কেলেংকাৰী ঢাকিবলৈ হত্যা কৰা হৈছে মুছলমানক টাৰ্গেট কৰিহে জেহাদীৰ প্ৰচাৰ চলাইছে চৰকাৰে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে মৰাণত পত্নীৰ কুঠাৰ ঘাপত প্ৰাণ গ'ল স্বামীৰ। মৰাণত চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। পত্নীয়ে কুঠাৰেৰে ঘপিয়ে হত্যা কৰিলে স্বামীক। মৰাণ থানাৰ অন্তৰ্গত টিখৰাই চাহ বাগিচাৰ 9 নম্বৰ লাইনত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। পাৰিবাৰিক কণ্ডলৰ পৰিণতিত এগৰাকী মহিলাই কুঠাৰে ঘপিয়ে হত্যা কৰে নিজ স্বামীক। 2টি সন্তানৰ পিতৃ লক্ষীৰাম প্ৰজাৰ মৃতদেহ ইতিমধ্যে আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰিছে। হত্যাকাৰী পত্নীক আৰক্ষীয়ে কুঠাৰখনৰ সৈতে আটক কৰিছে। দীৰ্ঘদিনৰ পৰা দুয়ো স্বামী স্ত্ৰীৰ মাজত কণ্ডল চলি আছিল বুলি জানিব পৰা গৈছে। ইফালে ইয়াৰ লগতে 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। স্বামীগৃহৰ চোতালতে সৎকাৰ বোৱাৰীৰ মৃতদেহ। মৰাণত এগৰাকী বোৱাৰীৰ ৰহস্যজনক মৃত্যুক লৈ এতিয়াও তীব্ৰ চাঞ্চল্য অব্যাহত আছে। বৃহস্পতিবাৰে ক্ষোভিত ৰাইজে স্বামীগৃহৰ চোতালতে পুতি থলে বোৱাৰীগৰাকীৰ মৃতদেহ। উল্লেখ্য যে বুধবাৰে ডিব্ৰুগড় জিলাৰ মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত মৰাণ পথালিবাম হলগুৰিৰ প্ৰাঞ্জল হাজৰিকাৰ পত্নী ভাৰতী চাংমাই হাজৰিকাৰ ৰহস্যজনকভাৱে মৃত্যু ঘটিছিল। তাৰ পিছতে অঞ্চলটোত আৰম্ভ হৈছিল এক উত্তেজনাময় পৰিস্থিতি। ভাৰতীয়ে কেতিয়াও আত্মহত্যাৰ দৰে ঘটনা সংঘটিত কৰিব নোৱাৰে বুলি দাবী কৰি বৃহস্পতিবাৰে মৃতদেহৰ মৰণোত্তৰ পৰীক্ষা কৰাৰ পাছতে আৰক্ষী আৰু প্ৰশাসন লোকৰ উপস্থিতিত ৰাইজৰ সহযোগত স্বামীগৃহৰ চোতালতে সৎকাৰ কৰে মৃতদেহটো। মৃত ভাৰতী চাংমাৰ পৰিয়ালবৰ্গই জনোৱা অনুসৰি বুধবাৰে নিশা ভাৰতীৰ স্বাস্থ্য বেয়া বুলি পিতৃ পৰিয়ালক খবৰ দিছিল স্বামীৰ পৰিয়ালে। এই খবৰ পোৱাৰ লগে লগে বুধবাৰে নিশাই ভাৰতীৰ পিতৃয়ে ভাৰতীৰ স্বামীগৃহত উপস্থিত হৈ কন্যাৰ মৃতদেহ দেখি এক হত্যাকাণ্ড বুলি অভিযোগ উত্থাপন কৰে। মাত্ৰ এবছৰ পূৰ্বে পথালিবাম হলগুৰিৰ বগা হাজৰিকাৰ পুত্ৰ প্ৰাঞ্জল হাজৰিকাৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল পথালিবাম কমলদৈ গাঁৱৰ নিবাসী পুনা চাংমাইৰ কন্যা ভাৰতী চাংমাই। ঘটনাৰ পৰৱৰ্তী সময়ত ভাৰতী চাংমাৰ পৰিয়ালৰ সদস্যই আৰক্ষী থানাত দাখিল কৰা এজাহাৰৰ ভিত্তিত মৰাণ আৰক্ষীয়ে মৃত ভাৰতীৰ স্বামী প্ৰাঞ্জল হাজৰিকা আৰু শহুৰ বগা হাজৰিকাক আটক কৰি তদন্ত অব্যাহত ৰাখিছে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। 7 জুনত ঘোষণা হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অহা 7 জুনত ঘোষণা হ'ব মেট্ৰিক তথা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল।
মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত টুইট কৰিছে ৰিজাল্ট অফ হাই স্কুল লিভিং চাৰ্টিফিকেট এক্সামিনেশ্যন উইল বি এনাউন্স অন 7th June 2022 নিশ্চয় আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাৰিছে 100% 7 তাৰিখে ৰিজাল্ট দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি কৰিলে এই বৃহৎ ঘোষণা ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে সুৰাপায়ীসকলৰ বাবে দুখবৰ ৰাজ্যত বাঢ়িব সুৰাৰ দাম 65%লৈকে দাম বৃদ্ধি কৰা হ'ব সুৰাপায়ীৰ বাবে দুখবৰ অসমত বৃদ্ধি সুৰাৰ মূল্য 65%লৈকে বৃদ্ধি পাব সকলো সুৰাৰ মূল্য 12 দিন পাছৰ পৰা 15 জুনৰ পৰা বৃদ্ধি পাব সুৰাৰ মূল্য ইণ্ডিয়া মেড স্পিৰিটৰ ৰেগুলাৰ ব্ৰেণ্ডৰ বটলত কমেও 92 টকাকৈ বৃদ্ধি জেনেৰেল ব্ৰেণ্ডৰ প্ৰতি বটলত বৃদ্ধি কমেও 80 টকাকৈ এলিজেণ্ট ব্ৰেণ্ডৰ মূল্য প্ৰতি বটলত কমেও 142 টকাকৈ বৃদ্ধি ক্লাছিক প্ৰিমিয়াম ব্ৰেণ্ডৰ সুৰাৰ মূল্য প্ৰতি বটলত কমেও 350 টকাকৈ বৃদ্ধি ৰাজ্যত আবকাৰী বিভাগে প্ৰকাশ কৰিলে ৰাজপত্ৰিত জাননী ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে অসমত এতিয়া ৰাৱণৰ ৰাজ চলিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ৰাৱণৰ সৈতে ৰিজালে ভূপেন কুমাৰ বৰাই অসমত এতিয়া ৰাৱণৰ ৰাজ চলিছে ৰাৱণে সীতাক হৰণ কৰিছিল হিমন্ত বিশ্ব শৰ্মাই অসমৰ ৰাইজৰ সুখ শান্তি হৰণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি মিত্ৰজোঁটৰ চৰকাৰক ৰাৱণ ৰাজ আখ্যা অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অসমত বৰ্তমান ৰাৱণ ৰাজ চলাইছে হিমন্ত বিশ্ব শৰ্মাই ৰাৱণে সীতাক হৰণ কৰাৰ দৰে অসমৰ প্ৰতিটো পৰিয়াল সুখ শান্তি হৰণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুক্ৰবাৰে কাৰ্বি পৰিষদৰ নিৰ্বাচন উপলক্ষে ৰহা সমষ্টিৰ অন্তৰ্গত 1 নং দুৱাৰ আমলা সমষ্টিত অনুষ্ঠিত নিৰ্বাচনী সভাত এই মন্তব্য কৰিলে ভূপেন কুমাৰ বৰাই ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ লম্পট ভাড়াঘৰৰ মালিক ভাড়াতীয়া যুৱতীক বলৎকাৰ কৰি গোপনে কৰিবলৈ বিচাৰিছিল গৰ্ভপাত ঘটনা ফাদিল হৈ পৰাৰ পিছত অভিযুক্তৰ আত্মহত্যাৰ চেষ্টা সভ্য সমাজক লজ্জাজনক কৰা এটি ঘটনাই জোকাৰি গৈছে যোৰহাট এগৰাকী কিশোৰীক ভাড়াঘৰগৰাকীয়ে বলৎকাৰ কৰাৰ পিছত অন্তঃসত্ত্বা হয় আৰু তাৰ পিছতে কিশোৰীগৰাকীক গৰ্ভপাত কৰাবলৈ চেষ্টা কৰোঁতে গুৰুতৰভাৱে স্বাস্থ্যৰ অৱনতি ঘটে কিশোৰীগৰাকীৰ ইয়াৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহে এই সন্দৰ্ভত গোচৰ ৰুজু হোৱাৰ পিছত আৰক্ষীয়ে অভিযুক্তৰ সন্ধানত অভিযান আৰম্ভ কৰে অৱশেষত পলাই থকা অভিযুক্তগৰাকীয়ে আত্মহত্যাৰ চেষ্টা কৰাৰ পিছত চিকিৎসালয়ত ভৰ্তি কৰা হয় ইতিমধ্যে অভিযুক্তগৰাকীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যোৰহাটত সংঘটিত হোৱা এই লজ্জাজনক ঘটনাই জোকাৰি গৈছে বহুতকে এগৰাকী 13 বছৰীয়া কিশোৰীক বলৎকাৰ কৰি অন্তঃসত্ত্বা কৰিলে পিতৃসম বয়সৰ এগৰাকী 55 বছৰীয়া লম্পটে অভিযুক্ত লোকজনৰ নাম ৰিতুল আলী এগৰাকী 13 বছৰীয়া কিশোৰীক বলৎকাৰ কৰি 5 মাহৰ অন্তঃসত্ত্বা কৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে ৰিতুল আলীৰ বিৰুদ্ধে ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ ব্যস্ত ৰাজপথত আহি পৰিল বিমান পাইলটসহ 6 গৰাকীৰ মৃত্যু ঘটিছে হাইটিৰ ৰাজধানী পোৰ্ট ব্ৰিটৰ ব্যস্ত চহৰৰ ৰাজপথত বুধবাৰে এখন সৰু বিমান দুৰ্ঘটনাত পতিত হোৱাত পাইলটসহ কমেও 6 গৰাকী লোক নিহত হোৱাৰ খবৰ আহিছে জানিব পৰা মতে বিমানখনে পোৰ্ট প্ৰিন্স বিমানবন্দৰৰ পৰা বুধবাৰে দুপৰীয়া 3:44 উৰা মাৰিছিল কিন্তু কিছু সময়ৰ পিছত যান্ত্ৰিক বিজুতিৰ সৃষ্টি হোৱাত 4:04 বজাত ইমাৰ্জেন্সি এলাৰ্ট প্ৰেৰণ কৰা হৈছিল আৰু ইয়াৰ কিছু সময়ৰ পিছতে দুৰ্ঘটনাত পতিত হয় বিমানখন হাইটিৰ প্ৰধানমন্ত্ৰী এৰিয়েল হেনৰীয়ে টুইটাৰত এই ঘটনাৰ শোক প্ৰকাশ কৰি দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে টুইটত লিখে মই শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ দুৰ্ঘটনা সংঘটিত হোৱা অঞ্চলৰ মেয়ৰে জনোৱা অনুসৰি এই দুৰ্ঘটনাটোত 6 গৰাকী লোকৰ মৃত্যু হৈছিল আন এক চৰকাৰী সূত্ৰৰ তৰফৰ পৰা জনোৱা অনুসৰি হস্পিটেললৈ লৈ যোৱা সময়ত মৃত্যু হৈছিল পাইলটগৰাকীৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ থকা এটা ভিডিঅ'টোত স্পষ্ট ৰূপত দেখা পোৱা যায় যে দুৰ্ঘটনাগ্ৰস্ত বিমানখন পথৰ ওপৰত পৰি আছিল আৰু ওচৰত কেইবাটাও মৃতদেহ পৰি থকা দেখা যায় দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ
যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ ধন্যবাদ